নমস্কাৰ বন্ধুসকল ষ্টক মাৰ্কেট বেসিক্স ফৰ বিগিনাৰ্ছৰ আজি দ্বিতীয় ক্লাছটোলৈ আপোনালোক সবকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম what are stock market indices যেনেকে Nifty50, Sensex এইবিলাকৰ নাম আপোনালোকে শুনিছে হ'বলা। সো সেইবিলাক কি হয় আজি আমি জানিম। আৰু লাষ্ট ক্লাছত আমি আলোচনা কৰিছিলো ষ্টক মাৰ্কেট কি হয়, ষ্টক কেনেকে লিস্ট হয় আৰু ট্ৰেডিং কেনেকে হয়। And today's discussion will be on stock market index. So আগলৈ যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি আপোনালোকে চেনেলটো এতিয়াও সাবস্ক্ৰাইব নাই কৰা Updex Assamese তো অতি সোনকালে সাবস্ক্ৰাইব কৰক আৰু লগতে এই বেল আইকনটো দবাই দিব যাতে মই যেতিয়া ভিডিও আপলোড কৰো তেতিয়া আপোনালোকে নোটিফিকেশন পাই যায়। সেইটো কৰিলে আপোনালোকৰো বেনিফিট হ'ব আৰু মোৰো বেনিফিট হ'ব। আপোনালোকে ফ্ৰীতে ষ্টক মাৰ্কেটৰ বিষয়ে জ্ঞান ল'ব পাৰিব আৰু মোৰো চেনেলটো গ্ৰো হোৱাত সহায় হ'ব। সো এনিৱে আজি আমি আলোচনা কৰো what are stock market indices. A stock market index, also known as stock index, is a statistical measure that reflects changes taking place in the market. So basically stock market এটা statistical parameter হয় যোনটোৱে মাৰ্কেটৰ চেঞ্জটো মেজাৰ কৰে। ঠিক আছে, মাৰ্কেটৰ চেঞ্জ মানে প্ৰাইস চেঞ্জ। সো বেসিক্যালি এইটো এটা প্যাৰামিটাৰ হয় যোনটোৱে ষ্টক মাৰ্কেটৰ চেঞ্জটো মেজাৰ কৰে, প্ৰাইস চেঞ্জটো মেজাৰ কৰে। It is created by grouping a few similar stocks among the securities listed on the exchange and the selection criteria could be the size of a company, its market capitalization or type of industry. আৰু stock market index যোনটো হ'ব তাতে group of companies থাকিব, কেইটামান কোম্পানী লৈ পেলাই এটা ইনডেক্স হ'ব। আৰু এই গ্ৰুপটো কেনেকে হ'ব পাৰে, মাৰ্কেট ক্যাপিটালাইজেশনৰ ওপৰতো গ্ৰুপ হ'ব পাৰে, ইন্ডাস্ট্ৰি লৈও গ্ৰুপ হ'ব পাৰে আৰু সাইজ লৈও গ্ৰুপ হ'ব পাৰে। যেনেকে অটো ইনডেক্স আছে, বেংকিং সেক্টৰ আছে এটসেট্ৰা এটসেট্ৰা। যদি গ্ৰুপত মেজৰিটি কোম্পানিজৰ প্ৰাইসটো বাঢ়ে, যদি ওপৰলে যায় তেতিয়াহলে ইনডেক্সৰ ভ্যালুও বাঢ়িব আৰু যদি মেজৰিটি শেয়াৰছৰ ভ্যালু কমি যায় তেতিয়াহলে ইনডেক্সৰ ভ্যালুটো কমি যাব। ঠিক আছে, আৰু এই যে গ্ৰুপ হ'ব সব কোম্পানীৰে ওয়েটেজ একে নহব পাৰে। যোনবিলাক ডাঙৰ কোম্পানী সিহঁতৰ ওয়েটেজ বেছি হ'ব, যোনবিলাক সৰু কোম্পানী সিহঁতৰ ওয়েটেজটো কম হ'ব পাৰে। ঠিক আছে, সো এইটো এটা statistical parameter হয় যোনটোৱে মাৰ্কেটৰ যোনটো প্ৰাইস চেঞ্জ হয় হেতু মেজাৰ কৰে। So investor and market participants use indices to track performance of the market. আজি মার্কেট ভাল হেতু বুলতে আমি কি বুঝু, হেতু বুলতে আমি বুঝু মেজরিটি কোম্পানিয়ে আজি ভাল পারফরম্যান্স দেখাইছে, মানে কোম্পানিৰ শেয়ার প্রাইস আজি বাঢ়িছে। আৰু যদি মার্কেট বেয়া বুলি কওঁ তাৰ মানে তাত মেজরিটি শেয়ারছে বেয়া পারফর্ম কৰিছে, মানে প্ৰাইসটো ডাউন হৈছে। ঠিক আছে, আৰু ইন্ডিয়াত two major indices are there to measure the performance of the market. আৰু সেই দুটা কি হল, এটা হল Nifty50 আৰু আনটো হল Sensex। এই দুটা মেজৰ ইনডেক্স আছে ইন্ডিয়ান শেয়ার মার্কেটত। ঠিক আছে, সো Nifty50 হল to measure NSE performance আৰু Sensex হল to measure the BSE performance. So NSE মানে National Stock Exchangeৰ performance কেনেকুৱা হেতু মেজাৰ কৰিবলৈ Nifty50 আছে আৰু BSE Bombay Stock Exchangeৰ পারফরম্যান্স মেজাৰ কৰিবলৈ Sensex। এই দুটা ইনডেক্স আছে মেজৰ ইনডেক্স। ঠিক আছে, Nifty50 ইয়াত 50টা কোম্পানী আছে, ইন্ডিয়ান টপ 50 কোম্পানিজ। আৰু টপ 50 কোম্পানী মানে যোনবিলাকৰ মার্কেট ক্যাপিটালাইজেশন সবতছে বেছি। টপ 50 মার্কেট ক্যাপিটালাইজেশন থকা কোম্পানী লৈ পেলাই যোনটো ইনডেক্স গঠন কৰা হৈছে হেতু হল Nifty50। আৰু Sensexত টপ 30 কোম্পানী আছে, ইয়াতো মার্কেট ক্যাপিটালাইজেশন লৈ পেলাই হেতু ইনডেক্স বনোৱা হৈছে। ঠিক আছে, মই আপোনালোকক দেখাই দিও ওয়েবসাইটত গৈ পেলাই NSE ওয়েবসাইটত। ইয়াতে চাওক NSE ইন্ডিয়া। ঠিক আছে, ইয়াত গৈ পেলাই আপনি মার্কেট ডেটা যোনটো ট্যাব আছে ইয়াতে আহিব। ইয়াতে ক্লিক কৰিলে কি আহিব, বহুত কেইটা
সাব ট্যাব ওলাব আৰু ইয়াতে ইনডেক্স বুলি অপচন এটাও আছে ইয়াতে ক্লিক কৰি দিলে যোনবিলাক মেজৰ ইনডেক্স আছে ইণ্ডিয়ান ষ্টক মাৰ্কেটত বা NSE সেইবিলাক আপুনি ইয়াতে পাই যাব ইয়াতে চাওক Nifty50 আছে Nifty next 50 আছে Nifty 100 200 500 mid cap সো এইবিলাক বেলেগ বেলেগ ধৰণৰ ইনডেক্স হয় ঠিক আছে মই আপোনাক Nifty50 টো খুলি পেলাই দেখাই দিও কি কি কোম্পানী আছে ইয়াতে চাওক ইয়াতে 50 টা কোম্পানী আছে টপ 50 কোম্পানী ইন্ডিয়াৰ ভিতৰত টেক মহিন্দ্ৰা হিৰো মটৰকৰ্প মানে ইনফোসিস HCL Tech Tata Steel Wipro ONGC SBI Life Kotak Bank সো এনেকে 50 টা কোম্পানী আছে আৰু 50 টা কোম্পানীৰ যদি পারফরম্যান্স ভাল হয় মানে মেজরিটি কোম্পানীৰ যদি পারফরম্যান্স আজি ভাল হৈছে তেতিয়া হলে Nifty50 ওপৰলৈ যাব আৰু যদি পারফরম্যান্স বেয়া হৈছে মেজরিটি ষ্টকৰ তেতিয়া হলে যোনটো Nifty50 আছে তাৰ ভ্যালুটো কমি যাব আৰু এইবিলাকৰ ওয়েটেজ সবৰে বেলেগ বেলেগ যেনেকে ইন্ডিয়াৰ ভিতৰত Reliance Industries হেতু সবতছে ডাঙৰ কোম্পানী সো ইয়াৰ ওয়েটেজ সবতছে বেছি হ'ব সো আজি যেনেকে 50% কোম্পানীৰ পারফরম্যান্স ভাল হৈছে মানে গ্ৰীন হৈছে এইবিলাক গ্ৰীন মানে ওপৰলৈ গৈছে আৰু কিছুমান কোম্পানীৰ প্ৰাইস আজি ডাউন হৈছে সেই কাৰণে আপুনি চাব Nifty50 ৰ ভ্যালুটো ফ্ল্যাট হৈ আছে only 5 points এ ওপৰত গৈছে সো এনেকে Nifty50 ৰ পারফরম্যান্সটো মেজাৰ হয় ঠিক আছে ইয়াতে চাওক Sensexও আছে Sensexও একে হ'ব Nifty50 আৰু Sensex দুটা প্ৰায় প্যাৰালেলি মুভ কৰে ইয়াতে চাওক 0.03% ওপৰলৈ গৈছে আৰু Sensex টো হল 0.06% সো দুটাই প্ৰায় একেলগে মুভ কৰে ঠিক আছে সো আজিৰ ক্লাছটোত আমি গম পালো ইনডেক্স কি হয় আৰু ইনডেক্স কেনেকৈ গঠন হয় নেক্সট ক্লাছত আমি ইনভেষ্টমেন্টৰ বিষয়ে জানিম সো আজিৰ ক্লাছটোত যদি আপোনালোকৰ কিবা ডাউট আছে কমেন্ট বক্সত লিখি পেলাই খুদিব আপোনাৰ আনসাৰ মই শিওৰলি দিম আপোনালোকে অলপ টাইম খৰচ কৰি পেলাই এই ভিডিওটো চাইছে সো মোৰো কৰ্তব্য আছে যে মই আপোনালোকক ৰেসপেক্ট কৰো আপোনালোকৰ কমেন্টৰ উত্তৰ দিম সো এনিৱে আজিলে ইমানে see you in the next class thank you